হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল। মোৰ ইউটিউব চেনেলৰ উন্নতি সুধিলে আপোনালোকক স্বাগতম জনাইছোঁ। বৰ্তমান মই যাবলৈ ওলাইছোঁ হাউলি ৰাস। নামনি অসমত এখন সৰ্ববৃহৎ ৰাস হাউলি হয়। তাত মই গৈ আছোঁ আৰু আপোনালোকক দেখুৱাৰ কাৰণে চেষ্টা কৰিম হাউলি ৰাস। আৰু আপোনালোকে কোনোবাই যদি বিভিন্ন অসুবিধাৰ কাৰণে হাউলি ৰাস চাবলৈ যাব পৰা নাই, মোৰ চেনেলটোৰ জৰিয়তে আপোনালোকে হাউলি ৰাস চাবলৈ উপভোগ কৰিব পাৰিব। আৰু মই গৈ আছোঁ আজি 17 নৱেম্বৰ তাৰিখে। ইতিমধ্যে হাউলি ৰাস হয়তো আৰু বেছিদিন নাই, 2 এদিনৰ ভিতৰতে হাউলি ৰাস সমাপ্ত হ'ব। গতিকে প্ৰায়বোৰ ঠাইতে ৰাস ইতিমধ্যে শেষ হৈছে। আৰু আপোনালোকে যদি চাব আহিব খোজে আহিব পাৰে হাউলি ৰাসলৈ। এতিয়া মই হাউলি ৰাস যাবলৈ ওলাইছোঁ, আপোনালোকে মোৰ চেনেলটোৰ লগত জড়িত হৈ থাকক। আৰু গাইজ, গম পাইছোঁ হাউলি ৰাসত বোলে অডি আছে, এইবাৰ অডি 100 টকাত অডি গাড়ী পাব আপোনালোকে। ফ্ৰেণ্ডছ, বৰ্তমান আমি ৰাস মহোৎসৱ হাউলি ৰাস মহোৎসৱত আহি পালোঁ। এতিয়া ৰাসৰ ভিতৰত যাওঁ, আপোনালোকৰ ৰাসৰ প্ৰস্তুতি কেনেকুৱা, ৰাস কেনেকুৱা ভিতৰত দেখুৱাই আছোঁ। আমিও জনসমুদ্ৰৰ মাজে মাজে লাহে লাহে খোজকাঢ়ি ভিতৰলৈ গৈ আছোঁ ৰাসস্থলীৰ ভিতৰলৈ। এয়া চাওঁ কিমান মানুহে খোজকাঢ়ি আছে। ওপৰতো সেইবোৰ গাড়ী পাৰ্কিং কৰি থৈ দিছে। লাহে লাহে গৈ আছোঁ। হেল্ল' ফ্ৰেণ্ডছ, মই যে কৈছিলোঁ আপোনালোকক লটাৰী খেল থকা বুলি, এই লটাৰী খেলৰ কাৰণে এইবোৰ গাড়ী ৰেডি কৰি থোৱা হৈছে। নতুন নতুন গাড়ী, সকলোবোৰ লাগজাৰিয়াছ কাৰ হয়, দামী দামী কাৰ, গোটেইখিনি গাড়ী ৰেডি কৰি থোৱা হৈছে। এয়া চতুৰ্থ পুৰস্কাৰ মহিন্দ্ৰ থাৰ, পঞ্চম পুৰস্কাৰ এইখন কি হয়, এইখন ফক্সৱেগনৰ পঞ্চম পুৰস্কাৰ, তাৰপিছত ষষ্ঠ পুৰস্কাৰ, সপ্তম পুৰস্কাৰ, অষ্টম পুৰস্কাৰ, টয়োটাৰ এখন নৱম, আটাইকেইখনে লাগজাৰিয়াছ কাৰ হয়। এনেকৈ গৈ গৈ টোটেল ইয়াতে 120তম উপহাৰ আছে, মতলব তাৰমানে 21খন গাড়ী আছে ইয়াতে, লাগজাৰিয়াছ কাৰ 21খন আছে। উপহাৰ কুপন হ'ল মাত্ৰ 100 টকা। যদি কাটিব পাৰিলে ভাল লাগে, লৈ দিয়কচোন, কিন্তু বেয়া কথাটো হ'ল কাটিব নোৱাৰিব, লাইন বহুত। তো লাইনত থাকি অলপ সময় লাইনত থাকি ওলাই দিলোঁ আৰু, নহ'লেতো নহ'ব না লাইন পাতি থাকিলে। টিকটৰ আশা বাদ দিলোঁ আমি। এতিয়া আমি টিকটৰ যদি আশা কৰি থাকোঁ নহয়, ৰাস চাওঁ নহ'ব, হয়নে? এতিয়া আমি ৰাস চাওঁ, যথেষ্ট লাইন হৈ আছে। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া মেইন মন্দিৰৰ ভিতৰত সোমালোঁ। মেইন মন্দিৰৰ ভিতৰত এনেকৈ গেটটো দি সোমাই গৈ ভিতৰত আমি এতিয়া মূৰ্তিসমূহ চাম।
এতিয়া ফ্রেন্ডস সোমালো আমি হাউলি রাসর মীনা বজার মেলা বাণিজ্য মেলা ইয়াতে ভিতর সোমাই গল ইয়াতো অগণন মানুষ পি রয়ে আছে বাণিজ্য মেলাত ভিতর সোমায় শেরকিটো দেখিছে আজি শেরকির উঠিম বলে ভাবিছিল চকরি উঠিম বলে ভাবি আছো আপনারক যদি উঠিব পারো দেখাম বারো উপরের পরে কেনে একটা ভিউ আইব মজা লাগবে উপরের পরে গোটাই রাখন দেখাব পারি আপনার মণিপুরি মাল লাগবে মণিপুরি এতিয়া ফ্রেন্ডস চকরি ঘুরব লৈছে আর চকরি ঘুরব অকমান লাই লাই ভয়ও লাগিছে ভয়ও লাগবে ধরেছে চকরি ঘুরাটো আপনার দেখা নাই দিয়ক মানে উপরের তলর ভিউটো কেনেকুয়া হব সেটাই দেখাম আপনার অকমান চেষ্টা করি আর ভয়ে ভয়ে হলেও মোবাইলটো ধরে আছো এসব কি ধুনিয়া লাগিছে লাইটিং কি মজা গোটেই হাউলি রাসর দৃশ্য মোবাইল ক্যামেরাত মোর বন্দি চাওক কেনেকুয়া আর মই একদম উপর রখি দিওতে বা স্লো করে থাকতে মোবাইলটো ঘুরাইছো আপনাদের এনেকা ভুলতো ব্যবহার নকরিব কারণ অকমান স্পিড লোক মাথাটো চক্কর লাগি যায় মাথা ঘুরাই যায় লগে মই মোবাইলটো তলত থই দিছো কারণ আপনার মোবাইল পড়ি যাব পারে আর নতুবা আপনার মানুষটো ব্যালেন্স নোহা হয়ে যাব পারে সেনেকা ভুল নকরিব মই আপনার ভিডিওটো দেখালে কিমান ধুনিয়া সৌন্দর্য কেনেকুয়া লাগিছে আপনারা কেনেকুয়া ভালো জানাবসুন গাইস
আলু ভাজা, আলু ভাজা, খাটি বরপেটিয়া আলু ভাজা, আলু ভাজা, বরপেটিয়া। ফ্ৰেণ্ডছ, এতিয়া ঘূৰি মেলি আৰু ইয়াৰ পৰাই হাউলি ৰাসৰ পৰাই বিদায় ল'ম। আপোনালোকে কেনেকুৱা চাই, ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব, এটা কমেণ্ট দি মোক উৎসাহিত কৰিব। আগলৈ আপোনালোকক ভাল ভাল ভিডিঅ' দি যাম। এতিয়া গুড নাইট।